জীৱনত নিজকে মজবুত কৰাৰ উপায় কি জানেনে এৰি দিব জানিব লাগে যিকোনো বিষয়বস্তু বস্তু নাইবা যিকোনো সম্পৰ্ক যি আপোনাৰ আত্মসন্মানত আঘাত কৰে য'ত আপোনাৰ মূল্য নাই যি আপোনাৰ মৰম চেনেহ বুজি নাপায় সেইবিলাক তাতে এৰিব লাগে যিটো বস্তুৱে আপোনাক মানসিক অশান্তি দি আছে তাতে এৰি দিব লাগে কাৰণ জীৱনত এনেকুৱা এটা সময় আহি পৰে বন্ধু বান্ধৱী প্ৰেম ভালপোৱা এইবিলাক কোনো অৰ্থ নাইকিয়া হৈ পৰে মাত্ৰ এটাই অৰ্থ থাকে সেইটো হৈছে মানসিক শান্তি মানসিক শান্তি নাথাকিলে এইবিলাকৰ কোনো অৰ্থ নাই সেইকাৰণে য'ত আপোনাৰ আত্মসন্মান নাই সেইখিনি জেগা এৰি দিব জানিব লাগে কিছুমান মানুহে লোকৰ মানে লোকৰ কথা আলোচনা কৰোঁতেই যায় ইমান সময় থাকেনে আমাৰবিলাকৰচোন মানে চিন্তা কৰিয়েই বা ল'ৰা ছোৱালীয়ে চিন্তা কৰি মানে ঘৰখনেই চিন্তা কৰি মানে আৰু ৰাতিপুৱা দৌৰা দৌৰি আছে দিনটো দৌৰা দৌৰি আছে সেইবিলাক কৰোঁতে যায় কিছুমান মানুহ অকল নিগেটিভ কথা ভাবোঁতে যায় নহয়নে বাৰু সেইখিনি মোৰ চিন্তা কৰিবলগীয়া বা সেইখিনি ভাবিবলগীয়া কোনো কাৰণো নাথাকে আৰু যি ভাবে ভাবি থাকক মানে যি নিগেটিভ চিন্তা কৰি কৰি থাকক মই মুঠতে মোৰ নিজৰ কামখিনি কৰি যাম আৰু য'ত আত্মসন্মান নাথাকে তালৈ মানে সেইজনৰ ওচৰলৈ বা সেইটো বিষয়বস্তুৰ প্ৰতি মই আকৰ্ষণ নহওঁ নে কি কৰে য'ত আত্মসন্মান নাথাকে তাত গৈ কোনো লাভ নাই বা সেই বিষয়বস্তুটোৰ প্ৰতি আকৰ্ষণ হৈও কোনো লাভ নাই এইবিলাকৰ মূল্য নাথাকেই এদিন নহয় এদিন সেই মানসিক শান্তিটোৱেই লাগিব আপোনাক